মই মনমি সেম মনমি কিচেনৰ আন দুটামান ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ লগতে ভোগালী বিহুৰ বহুত বহুত শুভকামনা জনালোঁ আজি নিমকি কেটামান আৰু এটা বিশেষ ধৰণৰ খুৰমা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ নিমকির বাবে মই দেড় কাপ ময়দা লৈছো প্রথমতে এক কাপ তারপর ললো আধা কাপ জোখত নিমখ দিছো নিমখটো আপনার টেস্ট অনুযায়ী দিব আর এক চামচর চারি ভাগৰ এভাগ মই বেকিং পাউডার দিছো কেইটামান কাল জিরা আর অলপমান কসুরি মিঠি দিছো কসুরি মিঠি বদলি আপনাদের নরসিংহ পাতটো ভাজি পেলায় গুড়ি করে দিব পাৰে আর আধা কাপ রিফাইন তেল লৈছো তেলখিনি মই অলপ অলপকৈ দি গোটেই ময়দাখিনি ভালকৈ মঠি ল'ম পুৰা আধা কাপ মই ৰিফাইন তেল দিছোঁ আৰু ৰিফাইন তেল যিকোনো ব্ৰেণ্ডৰ দিব পাৰে আপোনালোকে আৰু খুব সুন্দৰভাৱে মঠি ল'ব লাগিব তেতিয়াহে নিমকিখিনি খুব সুন্দৰকৈ ফচফচিয়া হ'ব আৰু সব এনেকৈ মুঠি মাৰিলে যাতে ময়দাখিনি মুঠি বান্ধ খাই যায় আৰু এতিয়া মই ঠাণ্ডা পানী লৈছোঁ অলপ অলপকৈ ঠাণ্ডা পানী দি মই ময়দাখিনি মঠি ল'ম ময়দাত খুব কম পানী লাগে সেইকাৰণে খুব সাৱধানে কম কমকৈ পানীখিনি দিব লাগে এয়া চাওক মই পুৰা অলপ টানকৈ মঠিছোঁ যাতে ৰুটিৰ নিচিনা ঢিলা নহয় আমি ৰুটি বনাবলৈ যিটো টাইপত অলপ কোমল কৰোঁ আটাখিনি তাতকৈ অলপ টানকৈ মঠিছোঁ আপোনালোকক মই দেখুৱাই দিছোঁ চাওক ময়দাখিনি অলপ টান হৈছে কিন্তু ছফ্ট হৈছে এইখিনি মই আধা ঘণ্টামান ৰেষ্ট দিম ৰেষ্ট দিয়াৰ পিছত ডাঙৰ ৰুটি এখনৰ জোখত এটা বল বনাই লৈছোঁ আৰু অলপ ডাঠকৈ বেলি ল'ম মই ৰুটিতকৈ অলপ ডাঠ কৰিম মই আৰু এয়া বেলা হৈয়ে গৈছে প্ৰায় এতিয়া মই এখন ছুৰীৰ সহায়ে নিমকিখিনি কাটি ল'ম ৰুটিখনৰ মই ছাইডৰ বেয়া অংশখিনি কাটি লৈছোঁ পিছত আকৌ মই ব্যৱহাৰ কৰিব পাৰিম আৰু প্ৰথমতে দীঘলীয়া দীঘলীয়া চিটা কৰি পেলাই কাটি লৈছোঁ নিমকিৰ ছাইজটো আপোনালোকৰ পচন্দৰ ওপৰত নিৰ্ভৰ কৰে ডাঙৰো কৰিব পাৰে সৰুও কৰিব পাৰে আৰু মনত ৰাখিব আমি যিটো ৰুটি বেলোঁ তাতকৈ অকণমান ডাঠ কৰি ৰাখিব আকৌ মন কৰিছে দাঁতিৰ অংশখিনি মই কাটি দিছোঁ এইখিনি আকৌ মই নিমকিৰ কাৰণে বেলি ল'ম আৰু এইবাৰ বেকাকৈ কাটিছোঁ যাতে নিমকিৰ আকাৰ লয় এয়া মোৰ নিমকি কটা হৈ গ'ল মই সাৱধানে উলিয়াই পেলাই এখন প্লেটত ৰাখি থৈছোঁ এনেকৈ মই অলপমান নিমকি কাটি ল'ম তাৰপিছত মই বেলেগ এটা ডিজাইনৰ নিমকি বনাম আকৌ মই এটা ডাঙৰ বল কৰি পেলাই এখন ৰুটিৰ আকাৰত বেলি লৈছোঁ প্ৰথম কাটা নিমকি বনোৱাতকৈ অকণমান মই পাতল কৰিম এতিয়া মই এখন কাটা চামুচেৰে খুচি খুচি গোটেই ৰুটিখনতে অলপ ফুটা কৰি দিছোঁ যাতে ঢৌ নুঠে এইখন চাওক মোৰ এখন ফুলদানি সাঁফৰ আছিলে আপোনালোকৰ কিবা বটলৰ সাঁফৰো ল'ব পাৰে যদি আছে এনেকৈ গোল গোল কৰি যেনেকৈ ফুচকা বনাওঁ তেনেকৈ ডিজাইন কৰি পেলাই সৰু সৰুকৈ কাটি ল'ব এয়া চাওক এইটো এটা সৰু সৰু নিমকি এনেকৈ ভাজিব পাৰিব এনেকৈ মই কেইটামান বনাই ল'ম এতিয়া মই ডাঙৰ নিমকিটো বনাম তাৰ বাবে এখন লুচিৰ আকাৰত বেলি লৈছোঁ এনেকৈ কেইবাখনো মই বেলি ছাইডত থৈ ল'ম ভাজোঁতে আটাইকেইটা নিমকি একেলগে ভাজিম এতিয়া তেল গৰম কৰিছোঁ কেৰাহীত আৰু তেল গৰম হ'লত মই জুইটো কমাই লৈছোঁ প্ৰথমতে মই কাটা নিমকিখিনি ভাজি পেলাই আপোনালোকক দেখুৱাম খুব কম জুইত ভাজিব লাগিব তেতিয়াহে নিমকিখিনি মচমচীয়া হ'ব আৰু ভিতৰলৈকে সিজিব এয়া লাহে লাহে নিমকিখিনি ৰঙচুৱা হৈছে মন কৰিছে চাগৈ আৰু এতিয়া মই গোটেই নিমকিখিনি কাঢ়ি থ'ম এয়া কাটা নিমকি হৈ গ'ল এনেকৈ সকলোখিনি ভাজি ল'লোঁ আৰু নেক্সট মই সৰু নিমকিটো বনাম যিটো গোল গোলকৈ কাটিছিলোঁ গোটেইখিনি একেলগে দি ল'ম আপোনালোকে অলপ সৰহকৈও দি ভাজিব পাৰে আৰু কম জুইত এনেকৈ লুটিয়াই বগৰাই ভাজিব ইয়াৰ ৰংটো সলনি হৈ আহিছে নিমকি মচমচীয়া হৈছে আৰু মই কাঢ়ি ৰাখিছোঁ এনেকৈ সকলোখিনি নিমকিয়ে মই ভাজি ল'ম
আৰু এয়া দুবিধ নিমকি হৈ গ'ল। এতিয়া মই ডাঙৰ নিমকিটো বনাম, যিটো লুচিৰ নিচিনাকৈ মই বেলি ৰাখিছিলোঁ। তেলত দি লগে লগে এলুটি সলাই দিছোঁ আৰু এতিয়া মই এখন কাটা চামুচৰ সহায়ত চাৰি ভাঁজ কৰি ল'ম। প্ৰথমতে মই ভাঁজ কৰি লোৱা নাই, মই তেলতেই ভাঁজ কৰি দেখুৱাইছোঁ আপোনালোকক। এইটো খুব উজু প্ৰচেছ হয় আৰু ফটাফট হয়। অকণমান হেতাখনে হেঁচি দিব, নিমকি খুব ধুনীয়া হৈ যাব। আৰু এই আচক লুটিয়াই বগৰাই কম জুইত ভাজি পেলাই মচমচীয়া কৰি মই নমাই ৰাখিছোঁ। আৰু এখন নিমকি মই আপোনালোকক ভাজি দেখুৱাইছোঁ। একেধৰণৰ লুচি নিচিনা নিমকিখনে আচক তেলত দি লগে লগে লুটিয়াই দিছোঁ আৰু কাটা চামুচৰ সহায়ত চাৰি ভাগ কৰি লৈছোঁ। খুব সুন্দৰ ৰং এটা আহে আৰু খাবলৈও মচমচীয়া হয়। এনেকৈ ট্ৰাই কৰি চাবচোন, খুবেই ভাল হয় আৰু খুব উজু প্ৰচেছ এইটো। মই আপোনালোকক একেটা ৰেচিপিতে তিনিটা নিমকি বনাই দেখুৱাইছোঁ আৰু যদি আপোনালোকৰ এই ৰেচিপি ভাল পায় তেতিয়া কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কাটা নিমকি, গোল নিমকি আৰু ডাঙৰ নিমকিটো। এতিয়া এটা বিশেষ ধৰণৰ খুৰমা বনাই দেখুৱাম আপোনালোকক। এইটোক চকৰ পেৰে বুলিও কয় বা মিঠা নিমকি বুলিও কয়। মই ভাঙি দিছোঁ চক, মচমচীয়া হৈছে আৰু হাতেৰে মোহাৰি দিলে খুৰখুৰকৈ ভাগি গৈছে। খুব মচমচীয়া হয়, খাবলৈও খুব ভাল হয়। প্ৰথমতে গেছত এখন কেৰাহী পাতি একাপ পানী দিছোঁ আৰু সম পৰিমাণৰ মই চেনি দিছোঁ। আচলতে চেনি পানীটো মই বনাই ল'ম, ঠাণ্ডা পানীত চেনিখিনি সোনকালে নগলে কাৰণে মই গেছতে চুগাৰ চিৰাপটো বনাই লৈছোঁ আৰু চুগাৰ চিৰাপটো মই ঠাণ্ডা কৰি ল'ম। এয়া চুগাৰ চিৰাপ হৈ গ'ল, এতিয়া এইখিনি মই ঠাণ্ডা কৰি লৈছোঁ। এটা বাটিত মই 300 গ্ৰাম ময়দা লৈছোঁ, অকণমান নিমখ দিছোঁ যাতে টেষ্টটো বেলেঞ্চ কৰে। আৰু এইখিনি ভালকৈ মই নিমখখিনি মিলাই ল'লোঁ আৰু একাপ তেল লৈছোঁ, যদিও তেল পূৰা নালাগে, কিমান লাগে মই আপোনালোকক দেখুৱাই দিম। আৰু অলপ অলপকৈ তেল দি মই ময়দাখিনি ভালকৈ মঠি ল'ম। ভালকৈ হাতেৰে মোহাৰি দিব লাগিব, তেতিয়াহে খুৰমাটোৰ টেষ্ট বাঢ়িব। এয়া চাওক, তেল আৰু মই ময়দা হাতৰ তলুৱাত লৈ মোহাৰি আছোঁ। এনেকৈ অলপ দেৰি মঠি ল'ম। হাতেৰে মই মুঠি মাৰি দেখুৱাইছোঁ চাওক, ময়দাখিনি মুঠি বান্ধ খাই গৈছে। আৰু তেল যদিও একাপ লৈছিলোঁ, আধা কাপ তেলহে দৰকাৰ হৈছে। আৰু এতিয়া ঠাণ্ডা কৰি থোৱা চুগাৰ চিৰাপখিনি অলপ অলপকৈ দি মই ময়দাখিনি মঠি ল'ম। ঠিক আটা পৰাৰ নিচিনাকৈ মঠি ল'ম, তাতকৈ অকণমান টান কৰিব লাগিব। মই যেনেকৈ নিমকিৰ বাবে মিশ্ৰণটো বনাই লৈছিলোঁ সিমান টান কৰিব লাগিব। এয়া চাওক, মই একেলগে দি দিয়া নাই, অলপ অলপকৈহে দি লৈছোঁ। আৰু চুগাৰ চিৰাপ যদি বাঢ়ি থাকে সেইখিনি পিছত চৰবত বনাওঁতে ব্যৱহাৰ কৰিব পাৰিব। আৰু চুগাৰ চিৰাপৰ দৰকাৰ নহয়, ইমানটো টানেই কৰিব লাগিব। আৰু তথাপিতো অকণমান মই দি দিছোঁ। এয়া মোৰ ময়দাখিনি মঠি হৈ গৈছে, এইখিনি মই এতিয়া ভালকৈ মঠি ল'ম। কিমান টান কৰিছোঁ আপোনালোকে মন কৰিছে চাগৈ, ইয়াতকৈ কোমল নকৰিব, খুৰমাটো খাবলৈ বেয়া হ'ব। এয়া চাওক, মই আকৌ এবাৰ দেখুৱাই দিছোঁ আপোনালোকক আৰু খুব সুন্দৰকৈ মঠি ল'ব লাগিব। আৰু এতিয়া মই এটা ডাঙৰ বল কৰি পেলাই অলপ ডাঠকৈ বেলি ল'ম। ৰুটিখন মই অলপ ডাঠকৈ বেলি ল'ম, দাঁতিকেইটা বৰ মিহি নহ'লেও হ'ব যিহেতু অলপ কাটেই যাব। এয়া চাওক, প্ৰায় ৰুটিখন বেলা হৈছে, মই ছাইডটো দেখাই দিছোঁ চাওক কিমান ডাঠ হ'ব লাগিব, ইমানটো ছাইজৰ ডাঠ হ'ব লাগিব। এতিয়া দাঁতিকণ মই কাটি ল'ম, নিমকি কটাৰ নিচিনাকৈ কাটিব লাগিব, খালি তাতকৈ মই অলপ বহল কৰিম। এয়া চাওক, আৰু এই পিচকেইটা মই টুকুৰা টুকুৰ কৰি লৈছোঁ। এয়া মন কৰিছে চাগৈ খুৰমাৰ আকাৰত মই কাটি লৈছোঁ, চুটি চুটি খুৰমা। এইটো এটা বিশেষ টাইপৰ খুৰমা, খাই খুব ভাল লাগে। আৰু গোটেই কাটি লোৱা খুৰমাখিনি মই তেলত ভাজি ল'ম। গোটেইখিনি লৈ লৈছোঁ, এফালে তেল গৰম কৰি জুইটো কমাই লৈছোঁ। আগতে দেখুৱাৰ নিচিনাকৈ নিমকি ভজাৰ দৰে মই কম তেলত মচমচীয়াকৈ ভাজি ল'ম। তেলত যিমানখিনি ধৰে সিমানখিনি দিছোঁ।
প্ৰথমতে সাবধানে লুটিয়াব। এয়া চাওক লাহে লাহে ৰং সলনি হবলৈ ধৰিছে। অলপ দেৰি ভজাৰ পিছত খুৰমা হৈ যাব। মন কৰিছে চাগৈ খুৰমাখিনি ৰং সলনি হৈছে আৰু মুচমুচিয়া হবলৈ ধৰিছে। মই এতিয়া খুৰমাখিনি কাঢ়ি ল'ম। এয়া মিঠা নিমকি খুৰমা বা চক্কৰ পাৰে ৰেডি। আপোনালোকৰ ৰেচিপিটো যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। আৰু নতুন দৰ্শকসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। তেন্তে আজিলৈ আহোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।